নমস্কাৰ বন্ধুসকল, আজি বিশেষ কেইটামান যিটো আপোনালোকৰ দেওবাৰে পৰীক্ষা আছে তাৰ কাৰণে কিছুমান কুৱেশ্যন লৈ আহিছোঁ আৰু কুৱেশ্যনখিনি চাব চাই চাই যাব পৰীক্ষা দিবৰ কাৰণে আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই আপোনালোকে ছাবস্ক্রাইব কৰি ল'ব চেনেলটো, আৰু তেতিয়াহ'লে ভাল ভাল জব এডভাৰ্টাইজমেণ্টৰ লগতে প্ৰাইভেট জবৰ কিছুমান এডভাইচ পাব, লগতে জেনেৰেল নলেজবিলাক পাই থাকিব আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰি ল'ব। আৰু আজি এক নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ, গোপীনাথ বৰদলৈক কোনে লোকপ্ৰিয় উপাধি প্ৰদান কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জয়ৰাম দাস দৌলতাৰাম। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, মাধৱদেৱ শংকৰদেৱক তেওঁ গুৰু হিচাপে কিমান বৰ্ষত গ্ৰহণ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 32 বছৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, বৰপেটা সত্ৰ কোনে স্থাপন কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মাধৱদেৱ। পিছৰ কুৱেশ্যনটোলৈ আহিছোঁ, শংকৰদেৱে প্ৰথম নামঘৰ ক'ত স্থাপন কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বৰদোৱা। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, অসমৰ ৰেচম উদ্যোগটো মুখ্যতঃ ক'ত কেন্দ্ৰীভূত? শুৱালকুছি। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, হেম সৰস্বতী কোন যুগৰ কবি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব প্ৰাকশংকৰী যুগৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, অসমৰ প্ৰথম মাধ্যমিক বিদ্যালয়খনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কটন কলেজিয়েট চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, অসমৰ দুটা বিশ্ব ঐতিহ্যক্ষেত্ৰৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰ হ'ব কাজিৰঙা আৰু মানাহ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, অসমৰ প্ৰথম স্বাধীনতা সংগ্ৰামী কোন আছিল? কুশল কোঁৱৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, লোকসভাত অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত আসনৰ সংখ্যা কিমান? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 47। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, হিমা দাসক কি উপনাম দিয়া হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ধিং এক্সপ্ৰেছ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, অসমৰ বগীবিল দলঙৰ দৈৰ্ঘ্য কিমান? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 4.94 কিলোমিটাৰ। ইয়াৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, অসম ৰাজ্যৰ বনাঞ্চল কিমান বৰ্গ কিলোমিটাৰ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 28,326.51 বৰ্গ কিলোমিটাৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, দীপৰবিল বন্যপ্ৰাণীৰ মুঠ এলেকা কিমান? ইয়াৰ 4.14 বৰ্গ কিলোমিটাৰ। নেক্সট কুৱেশ্যনলৈ আহিছোঁ, 2020 চনত শ্ৰীমন্ত শংকৰদেৱ বঁটা কোনে দুহেজাৰ বিছ চনত শ্ৰীমন্ত শংকৰদেৱ বঁটা কোনে জিকিছিল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব ভৱন প্ৰসাদ চলিহা। নেক্সট কুৱেশ্যন আহিছোঁ, শ্ৰীমন্ত শংকৰদেৱ বঁটা কোন বছৰত প্ৰৱৰ্তন কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1986 চনত দিয়া হৈছিল। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, অসমৰ প্ৰথম ৰোমান্টিক কবিতা কি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বনকুঁৱৰী। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, অসমত প্ৰথম মুদ্ৰিত কিতাপখন কি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ধৰ্মপুস্তক। নেক্সট কুৱেশ্যনলৈ আহিছোঁ, কোনে শংকৰদেৱক গুণমালা লিখিবলৈ অনুৰোধ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰজা নৰনাৰায়ণে। নেক্সট কুৱেশ্যনলৈ আহিছোঁ, কোন তাৰিখে বগীবিল দলংখন উদ্বোধন কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 25 ডিচেম্বৰ 2018। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, কোনটো কোম্পানীয়ে বগীবিল দলং নিৰ্মাণ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হিন্দুস্তান নিৰ্মাণ কোম্পানী। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, নতুন শৰাইঘাট দলংখন প্ৰকৃত দৈৰ্ঘ্য কিমান? ইয়াৰ শুদ্ধ উত্তৰ হ'ব 1.49 কিলোমিটাৰ। নেক্সট কুৱেশ্যনলৈ আহিছোঁ, নতুন শৰাইঘাট দলংখন কোনে উদ্বোধন কৰিছিল? ইয়াৰ উত্তৰটো হ'ব মন্ত্ৰী নীতিন গাডকাৰী। নেক্সট কুৱেশ্যনলৈ আহিছোঁ, প্ৰথম শৰাইঘাট দলংখন নিৰ্মাণ কৰাৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জৱাহৰলাল নেহৰু। এইখিনি আপোনালোকে চাই যাব, আজি ইমানখিনিয়ে দিছোঁ আৰু নেক্সট পিছত আকৌ লৈ আহিম। আৰু আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, আগলৈ আৰু নতুন নতুন জেনেৰেল নলেজৰ লগতে জব এডভাৰ্টাইজমেণ্ট পাই থাকিব।